Hello everyone, apnalok sokoloke swagatam janaisu exam aspirant youtube channel tu loi bondhokol aji video tu ami assam polity kisman guruttopurna prashno tu alochona korim ei prashno uttor homu agontok hobolago ahom sarkara bibhinna dhoronor protijogitamulok porikhar babe apnalok sahay koribo pare hei hei video tu skip nakorako hekhloi sai thakok bondhokol etei ase aji video tu prothom question tu loi prothom question tu dei ase who was the first chief minister of assam je ahomor prothom mukhyamantri kon asil यार करेक्ट आंसर तो होगा ऑप्शन नंबर बी गोपीनाथ बरदलै অসমৰ প্ৰথম মুখ্যমন্ত্ৰী আছিল গোপীনাথ বৰদলৈদেৱ আৰু গোপীনাথ বৰদলৈয়ে 1950 চনৰ 6 আগষ্ট তাৰিখে অসমৰ মুখ্যমন্ত্ৰী হৈছিল আৰু তেওঁ ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ পৰা আছিল এবাৰ আহিছো 2 নম্বৰ কোৱেশ্চনলৈ 2 নম্বৰ কোৱেশ্চনত দি আছে এখন ৰাজ্যৰ ৰাজ্যপাল কাৰিক অবিচ্ছেদ্য অংশ বা অংগ ইয়াৰ কৰেক্ট আনসার তো হ'ব অপচন নম্বৰ বি রাজ্যিক বিধানসভা এখন রাজ্য রাজ্যপাল রাজ্যিক বিধানসভার এক অবিচ্ছেদ্য অংশ আর ইয়াত মনে রাখি থব রাজ্যিক বিধান পরিষদের সদস্য হওয়ার বাবে তেওর ন্যূনতম বয়স হব লাগিব 30 বছর আর বিধান পরিষদের সদস্যই অধ্যক্ষর ওসরত পদত্যাগপত্র দাখিল করব পারে যদি তেও পদত্যাগ করে তেও কার হাতত পদত্যাগপত্র দিব অধ্যক্ষর ওসরত পদত্যাগপত্র দাখিল করব এবার আছে 3 নম্বর কোশ্চেনটো লৈ 3 নম্বর কোশ্চেনত দি আছে হোয়াট ইজ দা টোটাল নাম্বার অফ পার্লামেন্টারি কনস্টিটিউয়েন্সি ইন আসাম অসমৰ মুঠ সংসদীয় সমষ্টিৰ সংখ্যা কিমান ইয়াৰ কৰেক্ট আনসার হ'ব 14 খন অসমৰ লোকসভাৰ আসন হৈছে 14 খন আৰু ৰাজ্যসভাৰ যদি হ'লে ৰাজ্যসভাৰ হ'ব 7 খন আৰু বিধানসভাৰ হৈছে 126 খন এবাৰ আছে ইয়াত অসমত যে বিধান লোকসভাৰ 14 খন আসন আছে তাৰ বিষয়ে দিয়া আছে কি কি আছে 14 খন ইয়াৰ দিয়া আছে করিমগঞ্জ সেলসৰ অটোনমাস ডিস্ট্ৰিক্ট ধবৰী কোকৰাঝাৰ বৰপেটা গুৱাহাটী মংগলদৈ তেজপুৰ নগাঁও কলিয়াবৰ যোৰহাট ডিব্ৰুগড় আৰু লক্ষীমপুৰ পাৰিলে এই 14 টা নাম আপোনালোকে মনত ৰাখি থব এবাৰ আহিছো ইয়াৰ পিছলৈ ইয়াৰ 4 নম্বৰ কোৱেশ্চনত দি আছে হু ৱাজ দা প্ৰেছিডেণ্ট অফ দা স্বৰাজ পাৰ্টি ইন আসাম ডিউৰিং ফ্ৰীডম মুভমেণ্ট স্বাধীনতাৰ মুহূৰ্তত অসমত স্বৰাজ পাৰ্টিৰ সভাপতি কোন আছিল ইয়াৰ কৰেক্ট আনসারটো হ'ব অপচন নম্বৰ ডি তৰুণ ৰাম ফুকন স্বাধীনতাৰ মুহূৰ্তত অসমৰ স্বৰাজ পাৰ্টিৰ সভাপতি আছিল তৰুণ ৰাম ফুকন এবাৰ আহিছো পিছৰটো কোৱেশ্চনলৈ পিছৰটো কোৱেশ্চনত দি আছে ইন ইণ্ডিয়া হু এপইণ্টেড দ্য ডিষ্ট্ৰিক্ট জাজ ভাৰতৰ জিলা ন্যায়াধীশক কোনে নিযুক্তি দিয়ে ইয়াৰ কৰেক্ট আনসারটো হ'ব অপচন নম্বৰ এ দ্য গভৰ্ণৰ গভৰ্ণৰে ভাৰতৰ জিলা ন্যায়াধীশ থাকে তেওঁক নিযুক্তি দিয়ে এবাৰ আহিছোঁ ছয় নম্বৰ কোৱেশ্চনত দিয়ে আছে হু এপইণ্টেড দ্য চিফ জাষ্টিছ অফ দ্য হাইকোর্ট তো উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশক কোনে নিযুক্তি দিয়ে ইয়াৰ কৰেক্ট আনসারটো হ'ব দ্য প্ৰেছিডেণ্ট তো উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশক ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে এবাৰ আছে 7 নম্বৰ কোৱেশ্চনটো লৈ 7 নম্বৰ কোৱেশ্চনত দিয়া আছে হু এপইণ্টেড দ্য গভৰ্ণৰ অফ ইণ্ডিয়া ষ্টেট ইণ্ডিয়ান ষ্টেট যে এখন ভাৰতীয় ৰাজ্যৰ ৰাজ্যপালক কোনে নিযুক্তি দিয়ে ইয়াৰ কৰেক্ট আনসারটো হ'ব দ্য প্ৰেছিডেণ্ট যে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে এখন ৰাজ্যৰ ভাৰতীয় ৰাজ্যৰ ৰাজ্যপালক নিযুক্তি দিয়ে এবাৰ আছে পিছৰটো কোৱেশ্যনলৈ 8 নম্বৰ কোৱেশ্যনত দিয়া আছে হোৱেন ৱাজ আসাম প্ৰভিঞ্চিয়েল কংগ্ৰেছ কমিটি ফৰ্ম যে অসম প্ৰাদেশিক কংগ্ৰেছ সমিতি কেতিয়া গঠন কৰা হৈছিল ইয়াৰ কৰেক্ট আনসারটো হ'ব অপচন নম্বৰ বি 1921 চনত 1921 চনত অসম প্ৰাদেশিক কংগ্ৰেছ সমিতি গঠন কৰা হৈছিল এবাৰ আছে 9 নম্বৰ কোৱেশ্যনটোলৈ 9 নম্বৰ কোৱেশ্যনত দিয়া আছে ৰাজ্যিক নিৰ্বাচন আয়োগ অসম কেতিয়া গঠন কৰা হৈছিল ইয়াৰ কৰেক্ট আনসারটো হ'ব অপচন নম্বৰ ডি মে 1994 যে মে মাহৰ 1994 চনত ৰাজ্যিক নিৰ্বাচন আয়োগ অসম গঠন কৰা হৈছিল এবাৰ আহিছোঁ পিছৰ কোৱেশ্যনটোলৈ পিছৰ কোৱেশ্যনটোত দি আছে যে কোনে গোপীনাথ বৰদলৈক লোকপ্ৰিয় উপাধি প্ৰদান কৰিছিল ইয়াৰ কৰেক্ট আনসারটো হ'ব অপচন নম্বৰ এ জয়ৰাম দাস দৌলতৰাম জয়ৰাম দাস দৌলতৰামে গোপীনাথ বৰদলৈক লোকপ্ৰিয় উপাধি প্ৰদান কৰিছিল
এবাৰ আইছো 11 নম্বৰ কোৱেশ্চনটো লৈ 11 নম্বৰ কোৱেশ্চনটো দিয়া আছে কোন সমষ্টিৰ পৰা বিষ্ণুপ্ৰসাদ ৰাভা 1969 চনত এমএলএ হিচাপে নিৰ্বাচিত হৈছিল ইয়াৰ কৰেক্ট আনসারটো হ'ব অপচন নম্বৰ ডি তেজপুৰ যে তেজপুৰৰ পৰা বিষ্ণুপ্ৰসাদ ৰাভাই এমএলএ হৈছিল এবাৰ আইছো 12 নম্বৰ কোৱেশ্চনত 12 নম্বৰ কোৱেশ্চনত দিয়া আছে হু ওয়াজ দা ফার্স্ট ইলেকশন কমিশনার অফ ইন্ডিয়া ফ্ৰম আসাম অসমৰ পৰা ভাৰতৰ প্ৰথম নিৰ্বাচন আয়ুক্ত কোন আছিল ইয়াৰ কৰেক্ট আনসারটো হ'ব অপচন নম্বৰ বি হৰিশংকৰ বৰ্মন বা হৰিশংকৰ ব্ৰহ্ম আছিল অসমৰ পৰা ভাৰতৰ প্ৰথম নিৰ্বাচনী আয়ুক্ত এবাৰ আহিছোঁ 13 নম্বৰ কোৱেশ্যনটোলৈ 13 নম্বৰ কোৱেশ্যনত দিয়া আছে হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ গভৰ্ণৰ অফ এন ইণ্ডিয়ান ষ্টেট যে ভাৰতীয় ৰাজ্যৰ এখনৰ প্ৰথম গৰাকী অসম ৰাজ্যপাল কোন আছিল ইয়াৰ কৰেক্ট আনচাৰটো হ'ব অপশ্যন নম্বৰ ডি বিষ্ণুৰাম মেধি বিষ্ণুৰাম মেধি আছিল ভাৰতীয় ৰাজ্য এখনৰ প্ৰথমগৰাকী অসম ৰাজ্যৰ ৰাজ্যপাল এবাৰ আছে 14 নম্বৰ কোৱেশ্যনটোলৈ 14 নম্বৰ কোৱেশ্যনত দি আছে অসম বিধানসভাৰ প্ৰথম অধিৱেশন কেতিয়া অনুষ্ঠিত হৈছিল ইয়াৰ কৰেক্ট আনচাৰটো হ'ব অপশ্যন নম্বৰ চি 7 এপ্ৰিল 1937 এবাৰ আছোঁ 15 নম্বৰ কোৱেশ্যনটোলৈ 15 নম্বৰ কোৱেশ্যনত দি আছে অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন হৈছিল ইয়াৰ কৰেক্ট আনচাৰটো হ'ব অপশ্যন নম্বৰ এ বাবু বসন্ত কুমাৰ দাস